রাজ্যত সংঘটিত হৈছে হাতীৰ ভয়াবহ স্মাগলিং। জয়মালাৰ দৰে একাংশ হাতীৰ গৰাকীসমূহে জড়িত স্মাগলিঙত। এই বিস্ফোৰক তথ্য প্ৰকৃতি সংৰক্ষণকাৰী সংগঠন নেচাৰ্ছ বেকনৰ সঞ্চালক শৰ্মদীপ দত্তৰ। চৰকাৰ নহয় বৰঞ্চ একাংশ হাতীৰ মালিকেহে জগৰীয়া বহিৰাজ্যৰ হাতী আৱদ্ধ হৈ থকাৰ বাবে আনকি হাতী সংৰক্ষণত জড়িত একাংশ স্বয়ম্ভূ বিশেষজ্ঞ জড়িত আছে এনে অপকৰ্মত। ডঃ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বাধীন অসম চৰকাৰে হাতী সংৰক্ষণৰ বাবে যিমান কাম কৰিছে পূৰ্বৰ কোনো চৰকাৰে কৰা নাই বুলি মন্তব্য শৰ্মদীপ দত্তৰ। সিহঁতে লিজ, কিন্তু সেইটো বিক্ৰীয়ে কৰি দিয়ে। সেইটো এটা হাতী জীৱন্ত হাতী স্মাগলিঙৰ এটা প্ৰক্ৰিয়া। চাউথ ইণ্ডিয়াত যে পলিটিচিয়ানছবোৰে বহুত বহুত টকা দিয়ে হাতীৰ কাৰণে, বহুত টকা দিয়ে হাতী কিনে, সিহঁতে মানতীৰ নিচিনা হয়, মানত কৰে যে ভোটত যদি জিকো তেতিয়াহ'লে এই মন্দিৰত হাতী দিম। আৰু এই স্মাগলিং পাৰ্টটোত চবতকৈ বেছি সহযোগিতা কৰে এই হাতীৰ মালিকসকলে। আজি যে হাতীটোৰ অত্যাচাৰ হৈছে, টৰ্চাৰ হৈছে, ছ'চিয়েল মিডিয়া, ইলেক্ট্ৰনিকছ মিডিয়াত ইমান হুলস্থুল হৈছে, চবতকৈ বেছি হুলস্থুল কৰিব লাগিছিল তেওঁৰ মালিকজন, হাতীৰ মালিকজন, তেওঁতো চুপচাপ আছে। একচুৱেলি হাতীৰ যিটো মালিক তেওঁহে স্মাগলিংটো কৰে, স্মাগলিংটো তেওঁৱে কৰে। তেওঁ ভিতৰে ভিতৰে বা কি এগ্ৰিমেণ্ট কৰিছে সেইবোৰ ইনভেষ্টিগেশ্যন হ'ব লাগে। এই হাতীৰ মালিকসকলৰ কাৰণেহে হাতীবোৰ স্মাগল হৈ আছে, কাৰণ ফৰেষ্ট ডিপাৰ্টমেণ্টতো দিব নোৱাৰে, ইচ্ছা কৰিলে গভৰ্ণমেণ্টতো পঠোৱা নাই, এই গভৰ্ণমেণ্টৰ সময়ততো যোৱা নাই। তো এই যে এণ্টায়াৰ যে প্ৰক্ৰিয়াটোত চবতকৈ ডাঙৰ কালপ্ৰিট হ'ল হাতীৰ মালিকসকলে। আমি আগত সেইটো ইনভেষ্টিগেশ্যন কৰিছিলোঁ, আজিৰ পৰা পোন্ধৰ বছৰ আগত বিভিন্ন গেটৰ পৰা সেই ৱাৰ্ক পাৰ্মিটত হাতী যায়। আৰু আমাৰ তথাকথিত বহুত হস্তিপ্ৰেমী, হস্তি ৰজা, হস্তি ৰাণী, সিহঁতেও ইনভল্ভ হৈ আছে এই কাৰবাৰটোত। এইখন গভৰ্ণমেণ্টে হাতীৰ কাৰণে যিটো কাম কৰিছে বেলেগ কোনো গভৰ্ণমেণ্টে কৰা নাই। হিমন্ত বিশ্ব শৰ্মাই হাতীৰ বাসস্থান সংৰক্ষিত কৰিছে, ৰামানা নেশ্যনেল পাৰ্কৰ কথাই কওক, দিহিংপাটকাই এই নেশ্যনেল পাৰ্কৰ কথা কওক, এতিয়া গোৱালপাৰাতো দুটা অভয়াৰণ্য হ'বলৈ গৈ আছে, পঞ্চৰত্ন আৰু এই অজগৰ পাহাৰ। হাতীৰ বাসস্থান সংৰক্ষণৰ মূল কামটো এইটো গভৰ্ণমেণ্টে কৰি আছে, কিন্তু গভৰ্ণমেণ্টক সহযোগিতা কৰিব লাগিব। মই হাতীৰ মালিক হৈ পেলাই মই নিজে যদি স্মাগলিঙত ইনভল্ভ হৈ যাওঁ, গভৰ্ণমেণ্টে কেনেকৈ ৰখাব? দেখুৱাত সিহঁতে লিজ, কিন্তু সেইটো